ৱৰণত ভনীসৈক্য ৱৰণত সূত্ৰধৰ সাংস্কৃতিক মঞ্চৰ সূত্ৰধাৰ পতা 2023 সম্পন্ন। শিৱসাগৰৰ আমগুৰিত জন্ম লাভ কৰা এটি অনুষ্ঠান সূত্ৰধাৰ সাংস্কৃতিক মঞ্চই বৰ্তমান সময়ত অসমৰ বিভিন্ন স্থানত সত্ৰীয় নৃত্য, খোলবাদ্য, অংকীয়া ভাওনাকে ধৰি গুৰুজনাৰ অপূৰ্ব সৃষ্টিৰাজিক মুখ্য পৰিচালক পংকজ বৰপায়নৰ প্ৰচেষ্টাত এই অনুষ্ঠানটিৰ যোগেদি প্ৰচাৰ আৰু প্ৰসাৰৰ চেষ্টা কৰি থকা হৈছে। যোৰহাট মালৱ আলিস্থিত অনুষ্ঠানটিৰ এটা শাখাৰ তত্ত্বাৱধানত শুক্ৰবাৰে সন্ধ্যা যোৰহাট পীতাম্বৰ দেৱগোস্বামী প্ৰেক্ষাগৃহত এটি আড়ম্বৰপূৰ্ণ অনুষ্ঠান সম্পন্ন হয়। অসমৰ সাংস্কৃতিক জগতৰ দুগৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হয় সূত্ৰধাৰ বঁটা 2023। জ্যোতিচিত্তপনৰ অধ্যক্ষ তথা কণ্ঠশিল্পী বিদ্যাসাগৰ বৰা আৰু সত্ৰীয় সংস্কৃতিৰ সাধক নাৰায়ণ কলিতা বৰপায়নলৈ আগবঢ়োৱা হয় সূত্ৰধাৰ বঁটা 2023। অনুষ্ঠানটিত উপস্থিত থাকে আৰক্ষী সঞ্চালক ভাস্কৰজ্যোতি মহন্ত, দক্ষিণপাট সত্ৰৰ সত্তাধিকাৰ ননিগোপাল গোস্বামী, ভৱকান্ত গোস্বামী, সোণাৰাম বুঢ়া ভকতকে ধৰি বহুকেইজন বিশিষ্ট ব্যক্তি উপস্থিত থাকে। এটা বঁটা প্ৰদান অনুষ্ঠান তেওঁলোকে অনুষ্ঠিত কৰিছে। বিদ্যাসাগৰ বৰা বৰগীতকে ধৰি এই ধৰি লওক ভক্তিমূলক আৰু সত্ৰীয়া বিশেষকৈ ধাৰাটোৰ নাম সংগীতৰ যিটো ধাৰা তাক আগবঢ়াই নিয়াত তেখেতে বিশেষ ভূমিকা পালন কৰি আহিছে বহুত দীৰ্ঘদিন ধৰি। আৰু তেখেতৰ বৰ ভাল মাত আৰু তেখেতৰ পৰিৱেশনা শৈলী বৰ চকুত লগা, গতিকে খুব তেওঁলোকে নিজে সন্মানিত হৈছে, তেওঁ সন্মান কৰিবলৈ পায়। আৰু লগতে নাৰায়ণ কলিতা শ্ৰী শ্ৰী মূল কমলাবাৰী সত্ৰৰ এজন সত্ৰীয় সাধক, তেখেতে খুব শুদ্ধভাৱে সত্ৰীয় নৃত্যৰ যিটো প্ৰশিক্ষণ অধ্যাপক অধ্যাপনাটো খুব সুন্দৰকৈ কৰিছে। গতিকে দুয়োজনে এইটো যোগ্যজনক সন্মান জনোৱা হৈছে। আমি অনুষ্ঠান অনুষ্ঠিত কৰা গোষ্ঠীটোলৈ আমি শুভেচ্ছা জনাইছোঁ। বিশেষভাৱে ভাল লাগিছে যে মই কৰি যোৱা কৰ্মৰাজিক ইমান সুন্দৰকৈ নিৰীক্ষণ কৰি আজি ইমান এটা মহান অনুষ্ঠান সূত্ৰধাৰ সাংস্কৃতিক মঞ্চই যি সূত্ৰধাৰ বঁটা প্ৰদান কৰিলে নিশ্চিতভাৱে ভাল লাগিছে আৰু তেখেতসকলৰ ওচৰত মই চিৰকৃতজ্ঞ। কিন্তু সমসাময়িকভাৱে মোৰ কৰ্মৰাজিৰ আৰু দায়িত্ব বাঢ়িছে। বঁটাই আচলতে মানুহক প্ৰাপ্তিৰ শেষ নহয়, গতিকে কাম কৰি যাব লাগিব সমাজখনৰ কাৰণে সত্ৰীয়া শংকৰী সংস্কৃতিৰ জৰিয়তে। মই সেই চেগতে সূত্ৰধাৰ সাংস্কৃতিক মঞ্চৰ প্ৰতিজন কৰ্মকৰ্তাক মোৰ আন্তৰিক ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যোৰহাটৰ পৰা অনুপৰা, ৰিপৰ্ট আছাম এক্সপ্ৰেছ 24।